বুকুত সপোন এধানি মেলিছে খুন কুহি নিয়রে ধুয়াই মরমে সজাই আজলি হিয়াত কিরাগি সকলো কথাটো বেফিকি কাকো কেয়ারেই নকৰে। মইটো তাইক দহা দহা কৈয়ে থাকো, তাই নুশুনিলে মই কি কৰো কওকচোন। তোক কেতিয়াবা কোনোবাই কিবা ক'লে তই মুখে মুখে উত্তৰ নিদিবি দেই। হেল্ল', কোনে ক'লে? তই স্কুললৈ ওলালিয়ে নেকি? অঁ দেউতা, সময় হ'ল নহয়। তুমি আজি অফিচলৈ নোযোৱা নেকি? যাম ৰ, অলপ বাটে বাটে ফুৰি আহিলোগে। অ' দেউতা, আমাৰ লগৰ যে ইমন। অঁ, ইমনৰ আকৌ কি হ'ল? নাই, একো নাই। ইমনৰ যে সিদিনাখন বাৰ্থডে আছিল নহয়। অঁ, তই গৈছিলি তো? অঁ, তেতিয়াই দেখিছিলোঁ। কি, তাৰ যে বাৰ্থডেত ধুনীয়া কাপোৰ এযোৰ উঠিছে। অঁ, মানে জিন্স নহয় হা, এই অকণ বেলেগ। ইয়াতো পকেট থকা, ইয়াতো পকেট থকা, ইয়াতো পকেট থকা, মুঠতে ঢেৰ পকেট থকা পেণ্ট। কি হ'ল এতিয়া? মনলৈ আহি গ'ল কাৰণেহে কৈছো। ঐ ৰচোন ৰ, তোৰ বাৰ্থডেলৈতো বহুত দিন আছে, লাগিবই নেকি তেনেকুৱা এযোৰ? নাই, নালাগে, মোৰচোন আছেই। এনেই এনেই কিয় পইচা খৰচ কৰিব লাগে? বাৰ বিয়াত হ'লে বেলেগ কথা ন। হ'ব দে, বায়েৰৰ বিয়াত তোক তেনেকুৱা মই দুযোৰ দিম, হ'ব? কি, দুযোৰ? ইয়েছ, আজি মনৰ আগত পুৰা ফালি দিম। কি, চোৱা বাবা, বিয়াখন যিহেতু সোনকালেই হ'ব, গতিকে আমি কিছুমান কাম আগতীয়াকৈ কৰিব লাগিব। আৰু এটা কথা, টকা পইচাই সকলো বুলি নাভাবিবা, সময়ৰ কাম সময়ত কৰাটোহে আচল কথা। মাক মই গোটেই কথাখিনি কৈছোঁ। জুৱেলাৰী যদি কিবা অৰ্ডাৰ কৰিব লগা আছে, দুই এদিনত কৰি ল'বলৈ দিছোঁ, আৰু মাকো লৈয়ে যাম। মাটো যাবই, কিন্তু তেওঁ কোনে নিবা জানো? কোন, দুবৰি? তেওঁৰোতো পচন্দৰ অপচন্দৰ কথা আছে। আমাৰ বিয়াত তুমি মোক সুধি গহনা কিনিছিলা। তুমিও যে আৰু, তোমাৰ মোৰ দিন এতিয়া নাই নহয়। আমাৰ দিনত আমাৰ কাৰো ঘৰত ফোনেই নাছিল। হ'ব, তুমি একেবাৰে বোৱাৰীক মূৰত উঠাই আধুনিক কৰিব নালাগে। এই, তুমি কথাবোৰ ওলোটাকৈ কিয় ভাবা? এইখিনি গহনা তেওঁহে পিন্ধিব, তেওঁ কমফৰ্ট হোৱাটো প্ৰয়োজন। তাইৰ ষ্টেণ্ডাৰ্ডটো চাব লাগিব, মানুহৰ আগত মোৰ বোৱাৰী বুলিয়ে পৰিচয় কৰাই দিব লাগিব। মই কিবা বেয়া অলংকাৰ চাম নেকি? নাই মা, তুমি কিয় বেয়া অলংকাৰ চাবা? আৰু এওঁ আহিলে যদি সকলোৱে ভাল পায় তেনেহ'লে। তুমি মনে মনে থাকা, একেবাৰে আখৈ দি মূৰত উঠাব নালাগে। বোৱাৰীক বোৱাৰী হৈ থাকিবলৈ দিয়া। মাৰাৰ কথা আকৌ বেছিকৈ নধৰিবা। নাই, নধৰোঁ, আৰু মাইটো মোক বেয়া নাপায়, দুবৰীক একচেপ্ট কৰিছে, সেয়াই যথেষ্ট। মই হ'বলা কম ভাষণ দিছোঁ। একচেপ্ট নকৰা হ'লে চাগে দুখ পালোহেঁতেন, আৰু মাক আনহেপি কৰি ময়ো একো কৰিব নিবিচাৰোঁ।
পালিনে? নাই, এইজনীয়ে চাগে ৰাতি দেৰিলৈকে লগৰজনীৰ হাতে লেকচাৰ মাৰি ফোনটো চাইলেণ্ট কৰি শুই আছে। ফোনটো ৰিচিভেই কৰা নাই। এইজনীৰ লগত মই আৰু নোৱাৰিছো দেই। ইমান দেৰি হ'ল, তাই এতিয়ালৈ ফোনটো ৰিচিভ কৰিব নালাগেনে? সেইকাৰণে মই তাইক অকলে কৰবালৈ যাবলৈ দিব বেয়া পাওঁ। অকণমান যদি কাণ্ড জ্ঞান থাকিলহেঁতেন। ইফালে দেউতাৰে ফোন কৰি গৈ খবৰ লৈয়ে আছে। ৰবাচোন বাৰু, সাধাৰণতে তাই ফোনটো চাইলেণ্ট কৰি নথয়। ৰবা, মই আকৌ এবাৰ ট্ৰাই কৰি চাওঁ। গাভৰু ছোৱালী এজনী ঘৰৰ বাহিৰত থাকিলে মাক দেউতাকৰ কি চিন্তা হয় তাই অকণমান জানিব নালাগেনে? হ'ব, তুমি এতিয়া চিন্তা কৰি থাকিব নালাগে। যোৱাচোন, তুমি তোমাৰ কামত লাগাগে, মই কি কৰিব পাৰোঁ চাওঁ। ক'ত আছ তই? অথনিৰ পৰা ফোনটো ৰিং কৰি আছে, শুনা নাই? কি কৰি আছ? হেল্ল' হেল্ল', কোনে কৈ আছে আপুনি? কোন হয়? মই কাকো চিনি নাপাওঁ দেই, ইয়াতে পৰি আছে পাইছোঁ। শুনকচোন, হেল্ল', এইটো মোৰ ভণ্টিৰ ফোন, হয়তো কেনেবাকে হেৰাইছে, আপুনি ফোনটো ভালকৈ ৰাখি থাকচোন। এইবোৰ মই একো নাজানো দে, এনেও ঘৰত খৰি নাই, খৰি বিচাৰি আহিছিলোঁ। ইয়াত মস্ত ঘটনা এটা হৈছে, ছোৱালী এটাক কোনোবাই পেলাই থৈ গৈছে। এইবোৰ মোৰ ভয় লাগে দেই, পুলিচে ধৰিলে বিপদ হ'ব। হেল্ল', শুনকচোন, আপুনি মোৰ কথাটো শুনকচোন, আপুনি আপুনি কোন হয়? হেল্ল' হেল্ল', আপোনাৰ নামটো কি আৰু আপুনি কোন ঠাইত আছে? নাই নাই নাই, আপোনাৰ একো বিপদ নহয়, মই আপোনাৰ পৰা ফোনটো গৈ লৈ আনিমগৈ। নাই নাই নাই, মই মৰবাং নোৱাৰো দেই, এইটো এতিয়া কেনেকৈ বন্ধ কৰে? এজনী পেলাই থৈ যোৱা বুলি ক'লে ফোনটো পৰি আছে, ধেত দেৰি, ক'ত বা আছে একোকে নক'লে নহয়। নাই নাই, মই কিবা এটা কৰিব লাগিব। পালিনে? নাই, অঁ পালোঁ। কি পালোঁ নাই পোৱা, পালোঁ নাই পোৱা কৈ আছো? নহয়, তাই ফোনটো ৰিং কৰি আছে কিন্তু ধৰা নাই। সেয়াচোন তই অথনিয়ে কৈছো। নহয় মানে, তাইৰ লগৰজনীলৈ ফোন কৰিছিলোঁ, তাৰপিছত কালি অলপমান সিহঁতৰ দেৰি হ'ল বোলে। তাই কাৰোবালৈ ফোন কৰি মোক খবৰটো দিম বুলি কৈছে, নয়নাৰ চাগে ফোনটো চাইলেণ্ট হৈ আছে। এই কথাবোৰেই মই বৰ বেয়া পাওঁ জাননে? ৰ'বাচোন মা, তুমি ইমান চিন্তা নকৰিবা, মই মানে এফালে ওলাই যাব লগা হ'ল, তুমি ভাতত লগাচোন, মই আহি পায়ে যাম। তই আকৌ ক'লৈ যাওঁ? নহয়, পাৰ্থ পাৰ্থই কিবা এটা কামত লগ ধৰিবলৈ মাতিছে, মই বাৰু তাইলৈ ফোন কৰি খবৰ কৰিম। খবৰ কৰিম নহয়, দুটামান ধমক ভালকৈ দিবি। আজি আহকচোন তাই, মই দেউতাৰ পৰাও বচোৱাত নাই। ধেমালি পাইছে নেকি? বহুত বাঢ়ি গৈছে অ তাই। বাৰু হ'ব, মই এতিয়া সোনকালে যাওঁ, তুমি টেনশ্যন নল'বা, মই বাৰু তোমালৈ ফোন কৰিম। উফ, এই আজিকালি ল'ৰা ছোৱালীবোৰৰ কি হৈছে জানো? যেতিয়া ডালমে জৰু কুচকাল আহে নে কি কৈছে? হ'ব হ'ব, লেকচাৰ মাৰিব নালাগে, বোলে ছোৱালীজনীক প্ৰথমতে লগ কৰি লওঁ, ট্ৰিটমেণ্টৰ কথা আছে। মানে এটা ডাঙৰ প্ৰব্লেম হৈছে পাৰ্থ, এনেকৈ একো ক'ব নোৱাৰো, কি হৈছে মই ভালকৈ একো গমেই পোৱা নাই। হেল্ল',
কালি তোমালোকৰ কলেজত যে কিবা প্ৰগ্ৰেম এটা হৈছিল, আমাৰ নয়নাও যে গৈছিল, ক'ত আছেনো তাই? হয় নেকি? বাৰু তুমি কালি তাইক দেখিছিলা নেকি? তোমালোকৰ লগৰ যে লিজা, তাইৰ ফোন নম্বৰটো আছে নেকি? ঠিক আছে, সোনকালে দিয়াচোন। বাইদেউ ক'ত যাব? হা, গৈ থাকাচোন, মই কৈ আছোঁ। হেল্ল' লিজা হয়নে? অঁ, মই দুপৰি, নয়নাৰ বায়েক। কালি তোমালোকৰ ৰুমলৈ আমাৰ নয়না গৈছিল নেকি বাৰু? কি, নাই যোৱা? তুমি দেখাও নাই তাইক। তোমালৈ ফোন কৰিছিল নেকি? কি, নাই? হ'ব দিয়া। ছাৰ, ছোৱালীজনী তাত কিয় পেলালে? এই আমাৰ মানুহবোৰ কিবা হৈছেহে ছাৰ। মানুহ ক'ত হে, বেছিভাগে অমানুহ, জন্তুতকৈও নিচ। ছোৱালীজনী তাত পেলালে যেতিয়া ডালমে জৰু কুচকাল আহে, নে কি কয় ছাৰ? হ'ব হ'ব, লেকচাৰ মাৰিব নালাগে, বোলা ছোৱালীজনীক প্ৰথমতে লগ কৰি লওঁ, ট্ৰিটমেণ্টৰ কথা আছে। আহক। বাইদেউ ক'ত যাব আপুনি? হা, ৰবাচোন, অকণমান ৰখাই দিয়াচোন। হেল্ল', কোনে ক'লে? হয় হয়, মই তাইৰ বায়েক। হয় নয়না, হয় তাই মোৰ ভণ্টি। ক'লৈ? হস্পিটেল? হয় হয়, মই গৈ আছোঁ। কিন্তু কথাটো কি কওকচোন? ঠিক আছে ঠিক আছে, মই এতিয়াই গৈ আছোঁ। হেল্ল'। হয় কোৱা। মানে এটা ডাঙৰ প্ৰব্লেম হৈছে পাৰ্থ, এনেকৈ একো ক'ব নোৱাৰোঁ। কি হৈছে মই ভালকৈ একো গমেই পোৱা নাই। শুনিছোঁ ভণ্টি কিবা এক্সিডেণ্ট হৈছে, হস্পিটেল আনিছে। প্লিজ তুমি আহা না পাৰ্থ, মই হস্পিটেল গৈ আছোঁ। ঠিক আছে, হ'ব দিয়া, মই গৈ আছোঁ, তুমি চিন্তা নকৰিব। আৰু এই ৰবা, এই কোনখন হস্পিটেল? আমাৰ চিভিল হস্পিটেল, তুমি সোনকালে আহাচোন। ঠিক আছে, এতিয়াই গৈ আছোঁ ৰবা। কি হ'ল? তাইক এজাউৰি দি সোনকালে ঘৰলৈ আহিবলৈ নকলি কিয়? মই তাইক গালি দিছোঁ নহয় মা, মানে পাছতহে গম পালোঁ তাইৰ বোলে গাটো কালিৰে পৰা বেয়া। ভনীয়েকৰ বোলে কিবা এটা এক্সিডেণ্ট হৈছে, মোক এতিয়াই মাতি পঠাইছে। সবচে বেয়া খবৰবোৰে আহি আছে, কি হ'ল? এতিয়াই গৈ আছোঁ ৰবা। কি হ'ল? দুবৰীয়ে ফোন কৰিছিল, ভনীয়েকৰ বোলে কিবা এটা এক্সিডেণ্ট হৈছে, মোক
এতিয়া মাটি পঠাইছে। সবচে বেয়া খবৰবোৰ আহি আছে। কি হল, কেনেকৈ হল মই গম নাপাওঁ, আৰু দুবৰিও ভালকে কব পৰা নাই। ৰবা, মই তাত গৈ তোমাক ফোন কৰি কৈ আছো। তাকেই, বিয়াখন ঠিক হোৱাৰ পৰা এইবোৰেই হৈ আছে। মই পাছত কথা পাতি আছো, এতিয়া যাওঁ, মই তোমাক ফোন কৰি আছো। ৰবা, কি যে ঘটনাবোৰ ঘটি আছে, সকলো ফালে কেৱল অমংগল। মই গ'লে আকৌ মোকেই যুক্তি দাঙি ধৰিবলৈ আহে। ক'ৰবাত যে কিবা এটা ঘটি আছে সেই দুখাটা। তুমি আহি আছানে? সোনকালে আহাচোন। তুমি চিন্তা নকৰিবা, মই পামহি। আচ্ছা, তুমি এটা কাম কৰাচোন, তুমি অলপ ফুটপুচ কৰাচোন। তাৰ একো হোৱা নাইতো। নয়না বৰুৱাৰ বায়েক নেকি? হয়।